রাজ্য তুঙ্গত উঠিছে নির্বাচনী ঢৌ, রণত নামিছে রথি মহারথি। নির্বাচনী রণসিংহ বজাবলৈ অসমলৈ আহিব প্রধানমন্ত্রী, কেন্দ্রীয় গৃহমন্ত্রীর পৰা পাঞ্জাবৰ মুখ্যমন্ত্রীলৈকে। নির্বাচনী প্রচার চলাবলৈ 17 এপ্রিলত অসমলৈ আহিব মোদী। নলবাৰীত বিশাল জনসভাত অংশ লব প্রধানমন্ত্রীগৰাকীয়ে। আনহাতে দুদিনীয়া কার্যসূচীৰে অসমলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। 7 আৰু 8 এপ্রিলত চলাব নির্বাচনী প্রচার। 7 এপ্রিলত হুজাৰী সভাত অংশ লব কেন্দ্রীয় গৃহমন্ত্রীগৰাকীয়ে আৰু 8 এপ্রিলত বিশ্বনাথ আৰু গহপুৰত চলাব নির্বাচনী প্রচার। ইতিমধ্যে গহপুৰৰ ঘাঁহিগাঁও ষ্টেডিয়ামত চলিছে প্রস্তুতি। প্রস্তুতির বুজ লবলৈ বৃহস্পতিবারে গহপুৰত উপস্থিত হয় মন্ত্রী অশোক সিংঘাল। মন্ত্রী সিংঘালৰ সৈতে আলোচনাত মিলিত হয় বিধায়ক উৎপল বৰা, প্রমোদ বৰঠাকুৰৰ লগতে শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্রার্থী রঞ্জিত দত্ত। না, আমি আদৰিবলে একদম প্রস্তুত আছো আৰু প্রস্তুতিবোৰ আৰম্ভ হৈছে। সো মই ভাবো যে কোনো টেনশন লব লগা একো নাই, খুব ভাল ফলাফল হব। আৰু শোণিতপুৰতো মই ভাবো যে এতিয়া ইতিহাস হব, যিমান আমাৰ ডিফাৰেন্স থাকিব ভোটৰ, জিকা ভোটৰ ডিফাৰেন্স, এতিয়া ইতিহাস হব। আনহাতে বিহুৰ পূৰ্বে অসমলৈ আহি আছে পাঞ্জাবৰ মুখ্যমন্ত্রী ভগৱন্ত মান। শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব পাঞ্জাবৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। বিশ্বনাথ চাৰিআলিত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ভগৱন্ত মানে। নতুন দল, নতুন কথা, নতুন আশাৰে ৰাইজে দেখিবলৈ পাব। আমি বৃহৎ ডাঙৰ সভা কৰি ডাঙৰ ষ্টেজ বনাই ডিঙি ফুলাই লেকচাৰ দি পেলাই আমি নকৰোঁ। তুষাৰ হাজৰিকা আৰু গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্য তুংগত উঠিছে নিৰ্বাচনী ঢৌ, ৰণত নামিছে ৰথি মহাৰথি। নির্বাচনী রণসিংহ বজাবলৈ অসমলৈ আহিব প্রধানমন্ত্রী, কেন্দ্রীয় গৃহমন্ত্রীর পৰা পাঞ্জাবৰ মুখ্যমন্ত্রীলৈকে। নির্বাচনী প্রচার চলাবলৈ 17 এপ্রিলত অসমলৈ আহিব মোদী। নলবাৰীত বিশাল জনসভাত অংশ লব প্রধানমন্ত্রীগৰাকীয়ে। আনহাতে দুদিনীয়া কার্যসূচীৰে অসমলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। 7 আৰু 8 এপ্রিলত চলাব নির্বাচনী প্রচার। 7 এপ্রিলত হুজাৰী সভাত অংশ লব কেন্দ্রীয় গৃহমন্ত্রীগৰাকীয়ে আৰু 8 এপ্রিলত বিশ্বনাথ আৰু গহপুৰত চলাব নির্বাচনী প্রচার। ইতিমধ্যে গহপুৰৰ ঘাঁহিগাঁও ষ্টেডিয়ামত চলিছে প্রস্তুতি। প্রস্তুতির বুজ লবলৈ বৃহস্পতিবারে গহপুৰত উপস্থিত হয় মন্ত্রী অশোক সিংঘাল। মন্ত্রী সিংঘালৰ সৈতে আলোচনাত মিলিত হয় বিধায়ক উৎপল বৰা, প্রমোদ বৰঠাকুৰৰ লগতে শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্রার্থী রঞ্জিত দত্ত। না, আমি আদৰিবলে একদম প্রস্তুত আছো আৰু প্রস্তুতিবোৰ আৰম্ভ হৈছে। সো মই ভাবো যে কোনো টেনশন লব লগা একো নাই, খুব ভাল ফলাফল হব। আৰু শোণিতপুৰতো মই ভাবো যে এতিয়া ইতিহাস হব, যিমান আমাৰ ডিফাৰেন্স থাকিব ভোটৰ, জিকা ভোটৰ ডিফাৰেন্স, এতিয়া ইতিহাস হব। আনহাতে বিহুৰ পূৰ্বে অসমলৈ আহি আছে পাঞ্জাবৰ মুখ্যমন্ত্রী ভগৱন্ত মান। শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব পাঞ্জাবৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। বিশ্বনাথ চাৰিআলিত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ভগৱন্ত মানে। নতুন দল, নতুন কথা, নতুন আশাৰে ৰাইজে দেখিবলৈ পাব। আমি বৃহৎ ডাঙৰ সভা কৰি ডাঙৰ ষ্টেজ বনাই ডিঙি ফুলাই লেকচাৰ দি পেলাই আমি নকৰোঁ। তুষাৰ হাজৰিকা আৰু গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।